নমস্কাৰ, হিৰণ্য লাহন ব্লগলৈ আপোনালোক সকলোকে স্বাগতম জনাইছো। আজি যিহেতু দেওবাৰ, গতিকে মই আজি এজন বন্ধুৰ ঘৰলৈ বুলি ওলাই আহিছো আৰু মই আছো এতিয়া জেলখানা কাষতে আছা মোৰ পাছফালে এখন কৰি জেলখানা জেলখানা আছো। এতিয়া মই বগীবিলাক যাম, ঠিক আছে, বগীবিলাক ওচৰত পামগে আৰু ক'ত ক'ত ফুৰিম। গাড়ীখন দেখুৱাৰ পৰা আহি ক'ত ক'ত ফুৰিম, কি কি কৰিম, গোটেইখিনি আপোনালোকক দেখুৱাই থাকিম। আহিটো আৰম্ভ কৰোঁ আৰু এতিয়া আহিছো ওলাই। আৰু মই এতিয়া আহি পালোহি মঠাউৰি, অৰ্থাৎ জেলখানাৰ পাছফালেদি এইটো ৰাস্তাই আহিলে বগীবিল পায়। এতিয়া মই আছোঁ মঠাইত আৰু এইফালেদি এনেকৈ দি গৈ আমি এতিয়া বগীবিল যাম। গোটেই ৰাস্তাত আপোনালোকক দেখুৱাই আছোঁ মোৰ পাছফালে। এয়া আপোনালোকে দেখিছে, এয়া এখন বৃহৎ মানে পথাৰ, অৰ্থাৎ বাৰিষা ইয়াত তামাম পানী হয়, প্ৰায় 8-10 ফুটমান পানী হৈ যায়। কিন্তু খৰালি হ'ল বুলি ক'লে ইয়াত এখন বৃহৎ এখন পথাৰ হৈ পৰে আৰু ইয়াতে শৰীৰ খেতি কৰে মানুহ কোটি কোটি টকা ইয়াতে কাম কৰে। আৰু এতিয়া মই আছোঁ লেচিয়া নৈ ব্ৰিজৰ ওপৰত আৰু মোৰ পাছফালে আছে এখন লেচিয়া বিল। এই বিলত এতিয়া বৰ্তমান ট্ৰেক্টৰে হাল মাৰি হৈ গৈছে আৰু এইফালে যাব লাগিব এতিয়া বগীবিল। বলক আৰু এতিয়া মই আহি পালোহি আমগুৰি আৰু এই আমগুৰি এই ৰাস্তাইদি এতিয়া যাম মই বগীবিললৈ। আৰু এতিয়া মই আমগুৰি পিপলগুৰি মেৰদেৱেৰা পাৰ হৈ আহি ব্ৰহ্মপুত্ৰ মথাউৰিত উপস্থিত হৈছোঁ আৰু মথাউৰি এইফালেদি এনেকৈ দি কৰি বগীবিল ব্ৰিজলৈ অৰ্থাৎ ডিব্ৰুগড়লৈ যাব পাৰি আৰু এই ৰাস্তাইদি পোনে পোনে যাব পাৰি ঢকুৱাখানা আৰু মাজুলীলৈ। আৰু এই ৰাস্তাই যায় ধেমাজি, অৰ্থাৎ এতিয়া মই যাব লাগিব যিহেতু যাম বগীবিল, গতিকেলৈ যাম এতিয়া। এতিয়া মই আহি পালোহি বন্ধুৰ ঘৰ, অৰ্থাৎ এই ৰাস্তাইদি অকণমান দূৰ গ'লেই মই বন্ধুৰ ঘৰ পাম। এতিয়া বন্ধুৰ ঘৰলৈ গৈ আহোঁ।
বন্ধু ঘৰত সোমালো, চাহ জলপান খালো, খাই বৈ দিয়া বন্ধুৰ ঘৰৰ পৰা ওলাই আহিলো। এতিয়া আমি যাম অহাৰ বীজৰ তলেৰে ঠায়ে পথাৰে পগিলো কীৰ্তনে বুলি। ফাইনেলি আহি পালো বগীবিল ব্ৰিজৰ তলত। আমাৰ পাছফালে দেখি এখন বাইক আৰু এয়া হ'ল ব্ৰিজ। এইখন হ'ল বগীবিল ব্ৰিজ। এইটো চাইড ধেমাজি চাইড আৰু এইখন হ'ল ব্ৰহ্মপুত্ৰৰ ওপৰত থকা বগীবিল ব্ৰিজ। আগতে অৰ্থাৎ ব্ৰিজখন নহওঁতে এই ঠাইতে অৰ্থাৎ ফেৰী পাৰ্কিং আছিলে। এই জেগাবোৰ দেখি এই ব্ৰিজৰ এই তলৰ এই জেগাবোৰতে ইয়াতে ফেৰীসমূহ ৰাখিছিলে আৰু যিসকল পেচেঞ্জাৰ তেখেতলোকে আহে তেখেতসকলে আহি টাটাৰত হওক কুইজাৰ হওক বা অন্য গাড়ীত হওক ইয়াতে গাড়ীখন পাৰ্কিং কৰে আৰু এই তললৈ এনেকৈ তললৈ নামি যায় আৰু পেট পাৰে ফেৰীত উঠে। অৰ্থাৎ আমিও তেনেধৰণে উঠিছিলোঁ। আৰু এতিয়া মই আহি ব্ৰহ্মপুত্ৰৰ ব্ৰিজৰ তলতে নিচেই কাষতে থকা এখন ধাবা ধাবা ধাবাখনলৈ যাওঁ। অৰ্থাৎ ধাবাখনত পৰা ব্ৰহ্মপুত্ৰৰ যিটো মানে পৰিৱেশ তাৰ অকণমান আমেজ লওঁ কেনেকুৱা লাগে। বহু মানুহ ইয়াত আছে, ইয়াত দেখিছে কেইবাখনো গাড়ী আছে, বহু মানুহ ইয়াত আহিলে ধাবাত তেওঁলোকে ব্ৰহ্মপুত্ৰৰ পৰিৱেশ তেওঁ উপভোগ কৰিছে। মই যাওঁ ব্ৰহ্মপুত্ৰৰ ধাবাখনৰ পৰা ব্ৰহ্মপুত্ৰৰ পৰিৱেশ উপভোগ কৰি আছো। পথাৰীৰ পৰা তললৈ এনেকেদি নামি যাব লাগিব। কাঠৰ দলং ওপৰত টিং কি সুন্দৰকৈ দি দিছে এটা খাবলৈ অহা মানুহ ফটো লৈছে। আৰু এয়া হ'ল ব্ৰহ্মপুত্ৰ ব্ৰিজ। চাওক দলং আৰু তাৰ কাষতে এখন হ'ল ধাবা। ৱাও, এতিয়া মই উপস্থিত আছো ধেমাজি বগীবিল ব্ৰিজৰ তলৰ নিচেই কাষতে লাগি থকা এখন ধাবা। আৰু মোৰ ৰাইট চাইডে সেয়া দেখিছে এয়া হ'ল ব্ৰহ্মপুত্ৰ আৰু পিছফালে দেখিছে এয়া হ'ল বগীবিল ব্ৰিজ। এতিয়া মই আছো এইখন ধাবা। অৰ্থাৎ যদি আপোনালোকে আহিব খোজে তেন্তে আহিব পাৰি। এটা বগীবিল মানে ব্ৰহ্মপুত্ৰৰ যিটো হাৱা অৰ্থাৎ পৰিৱেশ, ঠাণ্ডাৰ যিটো পৰিৱেশ, মল যিটো পৰিৱেশ উপভোগ কৰিব পাৰিবহি। আৰু এতিয়া যিহেতু সন্ধিয়া হৈ আহিছে গতিকেলৈ ইয়াত লাইটসমূহ জ্বলাই দিছে, লাইট লগাই দিছে। অৰ্থাৎ
এনে ধরনের কিন্তু রাতে একটা পরিবেশ সৃষ্টি হয়েছে সব পাঁচপালে বহুত কেটার লাইট এনেকে ধরনের লগাই দিচ্ছে সব সেগুলো লাইট মানে জ্বলাই দিচ্ছে তো রাতে যেহেতু পরিবেশ রাতে পরিবেশ সুন্দর করে তুলিবর কারণে মানে পরিবেশটা অকণমান আপোনালোকক দেখাই দিছো বহুত সুন্দর লাগিছে কাষতে বীজ বগীবিল দলং আর তার কাষতেই হয়েছে হল সুন্দর এখন ধাবা ইয়াত বহুখিনি অর্থাৎ ব্রহ্মপুত্রর পরিবেশ ব্রহ্মপুত্রর যেটু সুভাষ তাত লব পারি বহুসকলে আর আহে আপনালোকও আহিব পারে ব্রহ্মপুত্রর নিচেই কাষতে লাগি থাকা এইখন ধাবালৈ।